মানে আমি প্রসেশন কৰি আছিলোঁ নলপুৰত ঢল আহিলে পুলিচে আমাক খেদাখত কৰিলে আমি সব নিজে ঘৰ গৈ আছিলোঁ আমি বৰমাহঁতৰ ঘৰলৈ গৈছিলোঁ বৰমাহঁতৰ ঘৰটো বিচাৰি গৈছে তাৰপৰা ল'ৰা তিনিটা কোঠাই নিছে দুটাক বহুত পিটিছে বুকুত পিটিছে পেটত পিটিছে তাৰপৰা সিহঁতো সিহঁতি কৈছে মানে আমি যোৱা নিজে থানাত সাজি হৈ দিছোঁগৈ তাৰপৰা সিহঁতি সুধিছোঁ হেনো কি হৈছে তোক পিটিলে নেকি কৈছে পিটিছে বোলে আমাক বুকুত পিটিছে চৰ মাৰিছে এটা গাল ফুলি গৈছে মানে আমি বহুত ভৰি বিষাইছোঁ আঁঠু কাঢ়িব দিছে মানে পঞ্চাছজন আঁঠু একদম উঠা নমা কৰি আছে থানাত তাৰপিছত আমি বহুত ভৰি বিষাইছে বহিলোঁ অকণমান বহাৰ পিছত ছোৱালীজনীয়ে মোক কৈছোঁ তই বেচন কিয় ঠেলি আছোঁ তাৰপৰা এই মাথা কৰা কৰি পৰিলে নহয় বহুত কান্দিছোঁ তাৰপিছত লগৰজনী তাৰপৰা আমি মেডিকেল লৈ আহিছোঁ মানে পুলিচৰ থানাই লৈ আহিছে বাৰু হেৰিৰ পৰা মেডিকেললৈ মানে পানী চানীও মুখেদি ফেন গাড়ী গৈছেগৈ পানী অকণো নাই খোৱা মানে মানে পৰীক্ষা যিমানকেইটা গোটেইকেইখন পেপাৰ লিক হ'ল এখন দুখন নহয় গোটেইখিনি পেপাৰ লিক হ'ল আৰু পৰীক্ষাটো ইমান পিছলৈ দি আছে আমাৰতো কষ্ট হয় ন পঢ়ি শুনি ইমান পঢ়ি আছোঁ আমাক পঞ্চাছবাৰ আঁঠু কাঢ়িব দিছিলে আৰু আবেদন লিখিব দিছিলে তাৰপৰা আবেদন লিখিলোঁ তাৰপৰা আঁঠু কাঢ়িব দিলে যেতিয়া বা অচেডেণ্ট হৈ গ'ল তেতিয়াহে আমাক চবকে এৰি দিছে পেপাৰ লিখোৱাৰ কাৰণে কৰিছিলোঁ আমি ভাবিছিলোঁ চবেই কৰিছে ন তাৰপৰা আমি বায়ে ক'লে বোলে সেই মানে ক'লে যে আমাৰ ইমান কষ্ট হৈছে আমি এতিয়া কোৱা শুনিছোঁ দুটা পৰীক্ষা হোৱাটো বেলেগ এতিয়া কোৱা শুনিছোঁ এপ্ৰিলৰ 1 তাৰিখৰ পৰা গোটেইকেইটা পৰীক্ষা দিব লাগিব বুলি তাৰপৰা আমি ক'লোঁ কিয় পৰীক্ষা দিব লাগিব মাত্ৰ বিজ্ঞানটো অসমীয়াটো দিয়া কথাটো বেলেগ আৰু আজি অসমীয়া হোৱা কথা আছিলে যেতিয়া ঢুকাই দিছিলে আমি চবেই ভৰি হাত বিষাইছিলে যে তাৰপৰা বায়ে ক'লে অকণমান মই বহিলোঁ এনেকৈ ক'লে তাৰপৰা যেতিয়া বহি আছিলে ভৰিকেইটা মেল মানে এনেকৈ হেৰি কৰি বহি আছিলে তেতিয়া ভৰিকেইটা মেল খাই গ'ল তাৰপৰা এনেকৈ এনেকৈ পৰিলে যেতিয়া বেঞ্চিখন এই ক'লে যে বেঞ্চিখন ইমান পিছলৈ কিয় নি আছোঁ যেতিয়া বা যেতিয়া ডিঙিটো বেকা হৈ গ'ল তাৰপৰা এই কিবা এটা হৈছে বুলি কৈ যেতিয়া হুলস্থুল লগাই দিলে মানে